ইয়াত ছিট কেপাচিটি হ'ল 800, হয়নে? 800 পাছত বহু গাঁৱৰ ৰাইজে অনুৰোধ কৰিলে যে আমাক থিয় হৈ চাবলৈ যাওক। থিয় হৈ চাবলৈ দৰিদ্ৰ লোকসকলক আমি ফ্ৰীকৈ দি সোমাই দিলোঁ। সোমাই দিয়া পিছত এতিয়া জেগা নাই, জেগা নাই পিছত প্ৰায় 12 বজাত এচাম ডেকা ল'ৰা আহিলে। আহি তেওঁলোকে কৈছে আমাক টিকেট দিয়ক, টিকেট দিয়ক, আহক আমাক ৰাসাৱলত সোমাবলৈ দিয়ক। আমি কৈছোঁ যে জেগা নাই, দুই এজনে চাইছোঁ জেগাটো নাই একচুৱেলি। তাৰপিছত কি হ'ল, সিহঁতে তাৰমান শিলগুটি মাৰিবলৈ ল'লে, আমাক কিয় টিকেট নিদিয়ে, আমাক কিয় ছিট নিদিয়ে, হয়নে? সিহঁতে ৰাস হ'বলৈ নিদিয়ে, তাৰমানে আমাক যদি টিকেট নিদিয়ে তেতিয়াহ'লে আমি ইয়াত ৰাস হ'বলৈ নিদিওঁ। সেইটোৱে মূল কাৰণ মানে, হয়নে? যেতিয়া আমাৰ ইয়াত পূৰা পেকাগী মানে ফুল আৰু তাত থিয় হ'বলৈও জেগা নাই, তাৰমানে এনেকুৱা এটা ভিৰ হৈছে তাৰমানে। আমাৰ শিলগুটি এই এওঁ গাত পৰিছে, ইয়াৰ গাত পৰিছে, এয়া চকুত পৰিছে, ইয়াৰ পৰিছে। অঁ, তাৰপিছত ৰাস বন্ধ কৰি দিয়া, ৰাস মানে বন্ধ পোৱাই মানে নিজে নিজে ইয়াতে, মানে ইয়াতে আমাৰ দীপলিনা ডেকা আৰু আমাৰ কাকুমণি নেওক কংসৰ, আমাৰ মৃদুল বৰাক মানে কালকেতু বসুদেৱ সকলো ইয়াতে অভিনয় কৰি থাকোঁতে মঞ্চ বন্ধ হৈ গ'ল।